সামৰণি পৰিল 2019 মহা অম্বুবাচীৰ। ভাৰতৰ 51খন শক্তিপীঠৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ গুৱাহাটী মা কামাখ্যা ধামত এইবেলি আগমন ঘটি দেশৰ বিভিন্ন প্ৰান্তৰ 28 লক্ষাধিক লোকৰ জুনৰ পৰা 26 জুনলৈ 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এইবেলিৰ অম্বুবাচী মেলাত অম্বুবাচী প্ৰবৃত্তি আৰম্ভ হয় 22 জুনৰ ৰাতি 1:15 আৰু ইয়াৰ নিবৃত্তি হয় 26 জুনৰ দিনৰ 2:04। আৰু ইয়াৰ নিবৃত্তিৰ লগে লগে ভক্তসকলৰ বাবে সিদিনাখনেই খুলি দিয়া হয় কামাখ্যা মন্দিৰৰ মূল দুৱাৰ। মুঠৰ ওপৰত 2019ৰ মহা অম্বুবাচী দেৱী দেশৰ বিভিন্ন প্ৰান্তৰ ভক্তৰ আগমনত এক প্ৰকাৰ মুখৰ হৈ পৰে কামাখ্যা মন্দিৰৰ বাকৰি।
গুৱাহাটীৰ পৰা সৌৰভ জ্যোতি গোস্বামীৰ বিশেষ ৰিপৰ্ট পিপুল এক্সপ্ৰেছ।